প্ৰেৰণাৰ প্ৰতীক হৈ ৰোৱা মা। মা, তোমাৰ মুখত ফুটি উঠা হাঁহি মূল্যৱান মণিমুকুতাতকৈ কোনো গুণেই কম নহয়। জীৱন যিমানেই সংগ্ৰামী নহওক কিয়, মা, তুমি কিন্তু সদায় খিলখিলাই হাঁহিয়েই থাকিবা। কেতিয়াবা ভাবোঁ জীৱনৰ ৰণভূমি ত্যাগ কৰি জীৱন বৈৰাগৰ প্ৰতি ধাৱমান হওঁ। ঠিক তেতিয়া মোৰ মুখত হাঁহি উঠে মা, তোমাৰ প্ৰতিচ্ছবি। নিজকে নিজে যেন তুচ্ছ অনুভৱ হয় আৰু ভাবিবলৈ বাধ্য। মা, তুমি ইমান জীৱন সংগ্ৰাম আৰু কষ্টৰ মাজেদি জীৱনত নতুন আশাৰ কিৰণ বিচাৰি জীৱন অতিবাহিত কৰি গৈছা। গতিকে মোৰ দৰে সুস্থ সবল ছোৱালী এজনী কণমান কষ্ট দেখি কিদৰেনো ভয়ভীত হ'ম বাৰু? কোৱা মা। মা, তোমাৰ পৰা আজি আৰু মোক একো নালাগে, মাত্ৰ মা, তুমি সদায় এইদৰে মোৰ প্ৰেৰণাৰ প্ৰতীক হৈ ৰোৱা মা।